পত্নীৰ বাসগৃহত গুলি চালনা মহিলাক মাৰপিটৰ গোচৰ দ্বিতীয়বাৰৰ বাবে জ্যেষ্ঠ ACS বিষয়া মুকুল কাঠাৰৰ জামিন নাকচ নিযুক্তিৰ নামত কাৰ্বি আংলঙত বজাৰ পাতিছিল মুকুল কাঠাৰে ৰাজপথত পত্নীৰ ভগ্নীক মাৰপিট হহুৰেকৰ বাসগৃহত শূন্যলৈ গুলি চালনা কৰি পত্নীক ভাবুকি দিয়াৰ দুটাকৈ গোচৰত এতিয়াও পলাতক কাৰ্বি আংলং সাহিত্য শাখিত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিয়াম ৰঙাঙৰ সচিব নিলম্বিত জ্যেষ্ঠ ACS বিষয়া মুকুল কাঠাৰ এই দুটাকৈ গোচৰত মুকুল কাঠাৰৰ অগ্ৰিম জামিন আবেদন দ্বিতীয়বাৰৰ বাবে নাকচ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে ইফালে এই সময়তে পোহৰলৈ আহিছে জ্যেষ্ঠ ACS বিষয়াগৰাকীয়ে কাৰ্বি আংলঙত সংগঠিত কৰা নিযুক্তি কেলেংকাৰী অভিযোগ উঠিছে নিলম্বিত ACS বিষয়া মুকুল কাঠাৰে সৰ্বশিক্ষা অভিযানৰ ঠিকাভিত্তিক কৰ্মচাৰী লংবি ৰিংটিক কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ কাউন্সিলত নীতি বহিৰ্ভূতভাৱে বিত্ত আৰু গাণনিক বিষয়া হিচাপে নিযুক্তি দিছিল প্ৰকৃততে মুকুল কাঠাৰ আছিল কাৰ্বি আংলং সাহিত্য শাখিত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিয়াম ৰঙাঙৰ সচিব এনে অৱস্থাত তেওঁ কাকুৱে নিযুক্তি দিব নোৱাৰে কিন্তু ND24ৰ হাতত পৰা লংবি ৰিংটিৰ নিযুক্তি পত্ৰত দেখা গৈছে মুকুল কাঠাৰৰ হস্তাক্ষৰ যোৱাকালি মই আমাৰ মুখ্যালয়ত যিখিনি এডমিনিষ্ট্ৰেচনৰ লগত থকা অফিচাৰ্ছ তেখেতসকলক নিৰ্দেশ দিছো যে অল অফিচাৰ্ছ অফ দ্য ৰেংক অফ ইনস্পেক্টৰ এণ্ড এবাভ হু হেভ বিন ইন এনি পাৰ্টিকুলাৰ লোকেশ্যন ফৰ 3 years এণ্ড মোৰ তেওঁলোকৰ এটা লিষ্ট হাজু কৰিব লাগে এক্সেপ্ট দ'জ পিপল হু আৰ ইন পাৰ্টিকুলাৰ লোকেশ্যন কানেক্টেড টু স্পেশালাইজড এজেঞ্চিজ লাইক CID, Vigilance, Anti-Corruption and Special Branch. Rest all others where it is in the competence of police headquarters, we will transfer them within next 48 hours. And where it is not in competence of state Assam police headquarters, we will recommend their transfers to the government of Assam. লক্ষণীয় যে কাৰ্বি আংলং সাহিত্য শাখিত পৰিষদৰ বিত্ত আৰু গাণনিক বিষয়াক নিযুক্তি দিব পাৰে একমাত্ৰ কাউন্সিলৰ মুখ্য সচিব আৰু পাৰ্সনেল এ বিভাগৰ সচিবে কিন্তু উঠিৰজা বহিৰজা হোৱা মুকুল কাঠাৰে কাকুৱে ভূক্ষেপ নকৰি লংবি ৰিংটিক দিছিল অবৈধ নিযুক্তি কাকু এৰাত নাই আমি কাকু একদম 1 inch স্পেস দিয়া আমাৰ প্ৰশ্নে নুঠে wherever we find that a mistake has been committed if there is evidence or if it is proven we will take action we will not spare anybody my Direction to all police officers is very clear. If you make a mistake, if it is a bona fide mistake, I will stand by you. But if it is a malified mistake, I will be absolutely ruthless and firm in taking action. লক্ষণীয় যে এতিয়াও পলাতক অসম চৰকাৰৰ এইজন নিলম্বিত জ্যেষ্ঠ ACS বিষয়া মুকুল কাঠাৰ ধাৰণা কৰা হৈছে বহিৰাজ্যত আত্মগোপন কৰি জামিন লাভৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে কলংকিত ACS বিষয়াগৰাকীয়ে ডিফুৰ পৰা স্বৰূপ লস্কৰৰ সহযোগত ব্যুৰ ৰিপৰ্ট ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ